উন্নতি হোৱা নাই। আমি ভাবিছিলোঁ কিন্তু উন্নতি হোৱা নাই। পৰিৱৰ্তনৰ কথা কৈছিল চৰকাৰে। এই চৰকাৰখন আশা কৰিছিলোঁ নিশ্চয় আমাৰ পৰিৱৰ্তনৰ কথা কৈছিলে, নিশ্চয় এটা আমাৰ জনগণৰ ব্যৱস্থা হ'ব বুলি আমি ভাবিছিলোঁ কিন্তু উন্নতি হোৱা নাই। কিন্তু উন্নয়ন নহ'ল, উন্নতি হোৱা নাই। চৰকাৰ কেৱল বিজ্ঞাপনৰহে, ইহঁতে অকল বিজ্ঞাপনৰ চৰকাৰ বুলিয়ে আমি এতিয়া উপলব্ধি কৰিছোঁ। তেখেতসকলে এতিয়া আমাৰ উন্নয়নৰ কথা কয়, বিভিন্ন সেইবিলাকত কয়, কিন্তু ইয়াৰ ৰাস্তা পদূলি নাই। এই ক্ষোভ মাজুলী ঢকুৱাখানাৰ এজন সীমান্তবাসীৰ। এই অৱস্থাতে এতিয়া আমাৰ ঠেলাত এতিয়া ঠেলাত মৃতদেহ কঢ়িয়াই গৃহ অভিমুখে ৰাওনা হৈছে এই দুপৰীয়া। কাৰণ মাজুলী নতুন বজাৰৰ পৰা ঢকুৱাখানা সংযোগী পথ আৰু শালমাৰী ঘাটৰ জৰাজীৰ্ণ দলঙৰ বাবে অঞ্চলটোলৈ নাহে 108। এয়া মুখ্যমন্ত্ৰীৰ সমষ্টি দৃশ্য। এয়া এনেধৰণে আচলতে চিকিৎসালয়ৰ পৰা এনেধৰণে ৰোগীক, এনেধৰণে মৃত ৰোগী এনেধৰণে আচলতে আনিবলগীয়া আছে। মৃতদেহৰ দৃশ্য দেখুৱাইছোঁ, এয়া এক মৰ্মান্তিক দৃশ্য বুলি ক'ব লাগিব। সামগ্ৰিক পৰিৱেশ মই দেখুৱাইছোঁ। বাইদেউ কোন জেগাত যাব আপোনালোক? স্বাস্থ্যখণ্ডৰ পৰা বাট পথলৈ সকলো পিনে উন্নয়নৰ নামত মাথো শূন্য। উন্নয়নৰ কথা ঘোষণা কৰাৰ বাহিৰে একোৱেই নকৰাৰ অভিযোগ মাজুলীবাসীৰ। মাজুলীৰ পৰা সঞ্জিত অসম, নিউজ 18 অসম নৰ্থ ইষ্ট।